Hello everyone, welcome to my channel Figure Out with KouShik. In this video, we are going to solve some other problems of inverse trigonometric function from exercise 2.2. By the way, if you have not subscribed my channel yet, then do subscribe for more mathematically informative videos. So, let's figure out. Number 13. So 13 ki 13 ot dia asil 10 half 10 half then sine inverse twice x by 1 plus x square plus cos inverse of 1 minus y square divided by 1 plus y square. তো এইটো আছে ইয়াৰ কাৰণে কি কৰিব লাগিব সোৱা তো মই এই বস্তুখিনি সিম্পলিফাই কৰিব লাগে ন means 2x by 1 plus x square and 1 minus y square divided by 1 plus y square তো এইখিনি বস্তু মই সিম্পলিফাই কৰিব লাগে তো কৰাৰ আগত মই কি কৰো এইখিনি মই ভাবি লৈছো হা যদি মই x মানে যদি tan থিটা লও তো ইয়াত কি আহিব 2 tan থিটা divided by 1 plus tan square থিটা আৰু এইটো means হল sin twice থিটা তো এই বস্তুখিনি trigonometric ফাংশনৰ পৰা আহিব যদি trigonometric ফাংশনৰ যেকিটা ফৰ্মুলা আছিল হেকিটা মনত নাই তো এবাৰ চাই লবা ঠিক আছে তো এইটো কি আহিব sin 2 থিটা আৰু যদি ইয়াত মই কি কৰো এনেকুৱাকে যদি থিটাৰ ঠাইত যদি ফাই লও লাইক 10 ফাই লও মিন্স তেতিয়া হলে কি আহি যাব ইয়াত cos 2 থিটা আহি যাব হা তো এইখিনি বস্তু নিজা কনসেপ্ট হয় এইখিনি বস্তু নিজে মানে কি জানিব লাগিব তো তাৰ বাবে কি trigonometric ফাংশনৰ ফৰ্মুলাখিনি মনত ৰাখি থবা ঠিক আছে তো মই ইয়াত কৰিব লৈছো যে let x is equals to tan theta and y is equals to tan phi হয় then কি আহিব ইয়াৰ পৰা theta means আহিব tan inverse x আৰু ইয়াৰ পৰা phi means আহিব tan inverse of y হ'ব therefore আমি কিমান পাম এইটোৰ পৰা মই এইটো লিখি লৈছো এটা সলিউশন জয়টো আমি এনেকৈ স্টার্ট কৰিম হয় তো ইয়াত কি আহিব 10 half sin inverse of twice x divided by 1 plus x square plus cos inverse of 1 minus y square divided by 1 plus y square ঠিক আছে তো ইয়াৰ পৰা কি আহিব এতিয়া সাম আমি ইকুৱেলস টু 10 half থাকিল ইয়াত হয় তো নেক্সট কি আহিব sin inverse 2 tan theta divided by 1 plus tan square theta plus cos inverse 1 minus tan square phi divided by 1 plus tan square phi তো এইখিনি আমি এনেকৈ পালো তো নেক্সট কি আহিব ইয়াৰ পৰা 10 half to ৰাখিলো মই ইয়াত sin inverse তো ইয়াত থিটাৰ লগত আছে ন টাৰ্মখিনি তো কি লিখিব পাৰো মই ইয়াৰ পৰা sin 2 theta plus cos inverse এইটো কিহৰ কাৰণে আহিব 1 minus tan square theta divided by 1 plus tan square theta is equals to আছিল cos twice theta তো ইয়াৰ কাৰণে কিমান আহিব থিটাৰ ঠাইত phi আছে cos of twice phi এনেকুৱা আহিব তো ইয়াৰ পৰা মই কিমান লিখিম 10 half to থাকিল ইয়াত sin inverse আৰু sin cancel যাব গৈ কিমান থাকিব ইয়াত twice theta plus ইয়াৰ পৰা আহিব twice phi cos inverse আৰু cos cancel যাব তো ইয়াৰ পিছত কি আহিব ইয়াত সো ইয়াৰ পৰা যদি মই 2 2 কমন লৈ আহু বাহিৰত 10 আছে ইয়াত half 2 2 কমন আনিছো theta plus phi হয় ইয়াৰ পৰা কিমান আহিব 2 2 cancel tan of theta plus phi now আহিব tan a plus b ৰ ফৰ্মুলাটো আমি ডিৰাইভ কৰিম ইয়াৰ পৰা tan a plus b means কিমান আছিল tan a plus tan b divided by 1 minus tan a tan b হয় এইটো আছিল ফৰ্মুলা তো ইয়াৰ পৰা কি আহিব সোৱা tan theta means কিমান x tan phi means y
n কিমান 1 minus xy তো এইটোৱে হল আমাৰ ৰিকুৱাৰ্ড আনসাৰ ঠিক আছে তো ইয়াত মই এইটো এনে উলিয়াই থৈ দিছিলো এইটো নালাগে উলিয়াব নুলিয়ালেও হ'ব কাৰণ ইয়াত প্ৰয়োজন হোৱা নাই ঠিক আছে তো নাও আহিল কোৱেশ্চন নম্বৰ 14 কি দিছে if sin iman is equals to 1 then find value of x তো ইয়াত কি দি দিছে যে given কি দিছে sin inverse of 1 by 5 plus cos inverse of x is equals to 1 তো ইয়াৰ পৰা মই কি কৰো এই যেটো sin আছে sin টো মই এইটো সাইডে লৈ যাও ঠিক আছে তো ইয়াত কি হ'ব তেতিয়া ইয়াত কি থাকিব sin inverse of 1 by 5 plus cos inverse of x sin টো এইফালে লৈ আহিলো sin inverse of 1 ওকে তো ইয়াৰ পৰা কি থাকক এইটো এনেকৈ থাকক এতিয়া sin inverse of 1 by 5 সৰি এইটো মই একেলগে সেইফালে লৈ যাও ইয়াত কি ৰাখো মই অকল cos inverse টো ৰাখি দিও cos inverse of x sin inverse of 1 মানে কিমান আমি জানো sin of pi by 2 means 1 means sin inverse of 1 means কিমান আহিব pi by 2 এইটো মই এইফালে লৈ আহিম বুলি কৈছিলো তো এইফালে আনিলো sin inverse of 1 by 5 নাও কি হ'ব cos inverse of x is equals to কি হয় চাবা ইয়াত মই এটা ইউজ কৰো sin inverse of x plus cos inverse of x is equals to pi by 2 অকমান আগত মই এইটো ইউজ কৰিছো তো মই ইয়াতো এইটো ইউজ কৰিলো তো এইটো কি এটা ফৰ্মুলা sin inverse x plus cos inverse x is equals to pi by 2 তো কি হ'ব যদি মই ইয়াত কি কৰো pi by 2 minus sin inverse x কৰি দিও কিমান আহিব cos inverse x তো এইটো মই ইয়াত ইউজ কৰো pi by 2 minus sin inverse 1 by 5 means কিমান আহিব cos inverse of 1 by 5 ঠিক আছে তো ইয়াত কি হল cos inverse আছে যদি মই ক্যান্সেল কৰি দিও কিমান থাকিব x is equals to আহিব 1 by 5 তো the required value of x is 1 by 5 ঠিক আছে question number 15 ইয়াত কি দিছে same question তো given বুলি লিখো মই given tan inverse of x minus 1 divided by x minus 2 plus tan inverse of x plus 1 divided by x plus 2 is equals to pi by 4 উলিয়াব দিছে x ৰ ভ্যালু তো ইয়াৰ পৰা মই কি কৰো এইটো মই কি কৰো tan inverse of a plus tan inverse of b যেটো ফৰ্মুলা আছে সেই ফৰ্মুলাটো ইউজ কৰো তো তেতিয়া হলে কি হয় tan inverse of a plus b x minus 1 x minus 2 x plus 2 divided by 1 minus plus 1 by x plus 2 is equals to pi by 4 এইটো মই কি কৰিলো tan inverse of a plus tan inverse of b is equals to কিমান আছিল tan inverse of a plus b divided by 1 minus ab তো সেই ফৰ্মুলাটো মই ইয়াত ইউজ কৰিছো তাৰ পৰা কিমান আহিব tan inverse যদি মই এলসিয়াম লও কি আহিব ইয়াত আহিব x minus 2 into x plus 2 ইয়াতো আহিব x minus 2 into x plus 2 তো দুয়োটা কি হ'ব ক্যান্সেল যাব ক্যান্সেল কৰিলে কি থাকিব ওপৰখিনি মই লিখো জাস্ট x minus 1 এইটোৰে মাল্টিপ্লাই হ'ব x plus 2 plus ইয়াত আছিল x plus 1 এলসিয়াম লোৱাৰ পিছত x minus 2 ইয়াত মাল্টিপ্লাই হ'ব ঠিক আছে তলৰ টাৰ্মখিনি কি হ'ব ক্যান্সেল যাব এইটো আৰু এইটোৰ লগত ইয়াৰ পৰা কি থাকিব x minus 2 and x plus 2 কাৰণ এই দুটাৰ এলসিয়াম ললে ইয়াত কি হ'ব 1 এৰে এই দুটাৰ ইনটু হ'ব নেক্সট ওপৰত কি থাকিব ইয়াত x minus 1 x plus 1 ঠিক আছে জাস্ট সিম্পল সা হয় এইটো তো মই এক লাইন কি কৰি দিছো ইয়াত শর্ট কৰি দিছো ঠিক আছে তো ইয়াৰ পৰা কি আহিব সোয়া এতিয়া মই কি কৰো এই যে tan inverse আছে tan inverse তো মই এইটো সাইডে লৈ যাম ঠিক আছে তো থাকিব কি ইয়াত ইখিনি থাকিব তো ইখিনি মই যদি সিম্পলিফাই কৰিলে ইয়াত কি আহিব সোয়া x স্কয়ার plus 2x minus x minus 2 ঠিক আছে প্লাস ইয়াৰ পৰা কি আহিব
x square minus 2x plus x minus 2 তলত কি থাকিব x plus x minus 2 x plus 2 means কি a plus b into a minus b means a square minus b square তো ইয়াত আহিব x square minus 2 square হ'ব minus ইয়াত কিমান আহিব এইটো সেম x square minus 1 square is equals to 10 pi by 4 হ'ব 10 ইনভার্স তো এইফালে লৈ গৈছো সো 10 হল ইয়াৰ পৰা মই সিম্পলিফাই কৰো ইয়াত কি আছে x square কেইটা হল এটা আৰু ইয়াৰ এটা means 2x square ইয়াত কি থাকিব 2x minus x means এটা x থাকিব আৰু ইয়াত কিমান থাকিব minus x থাকিব হা ঠিক আছে তো ইয়াৰ পৰা কিমান পাম আমি জাস্ট এটা লাইন মই লিখি দিও সিম্পল কে যেটা বুজি পোৱা x square plus x minus 2 plus x square minus x minus 2 এখিনি আহিব আৰু ইয়াৰ পৰা কিমান আহিব x square minus 4 minus x square plus 1 10 pi by 4 means 1045 degree 1045 degree value কিমান আছিল 1 হ'ব তো ইয়াৰ পৰা again আমি simplify কৰো কিমান আহিব 2x square আহিব next 8 to 8 cancel যাব minus 4 আহিব minus to 4 next আহিব x square cancel যাব 8 to আহিব minus 3 is equals to 1 ঠিক আছে তো ইয়াৰ পৰা কি আহিব মই ইয়াত লিখিছো ইয়াৰ পৰা আহিব minus 3 ৰে মই ইয়াত মাল্টিপ্লাই কৰো twice x square minus 4 is equals to আহিব minus 3 twice x square is equals to কিমান আহিব 4 minus 3 4 to এইফালে লৈ গৈছো প্লাস হল ইয়াৰ পৰা কিমান আহিব twice x square is equals to 1 x square is equals to কিমান আহিব half x is equals to কিমান আহিব plus minus 1 by root 2 তো এইটোৱে হল আমাৰ required value of x এতিয়া আহিব question number 16 আৰু 17 16 আৰু 17 টা same question তো মই 16 টো তোমালোকে কৰিবা 17 টো মই কৰি দিছো তো 17 ত কিমান দিয়া আছে 10 inverse of 10 thrice pi by 4 10 thrice pi by 4 ঠিক আছে তো ইয়াৰে পৰা মই কি কৰিলো 10 inverse টো ৰাখিলো 10 এটো কি সিম্পলিফাই কৰিব দিছে তো ইয়াত মই কি কৰো pi minus pi by 4 যদি কৰো সোৱা 4 pi minus pi হ'ব তো thrice pi থাকিব এটো ঠিকে আছে 10 inverse of 10 হয় তো এইটো মই কি কৰো as this is sum first ASTC pi minus pi by 4 pi minus pi by 4 কৰাৰ লগে লগে ই কি থাকিব সেকেন্ড কোৱাড্ৰেন্টত থাকিব এই ভ্যালুটো আৰু কি সেকেন্ড কোৱাড্ৰেন্টত সাইনৰ ভ্যালু পজিটিভ বাকি কেইটাৰ ভ্যালু নেগেটিভ তো ইয়াত কি আছে 10 আছে 10 কি হয় সেকেন্ড কোৱাড্ৰেন্টত নেগেটিভ তো ইয়াত আহিব মাইনাস হয় পাই থাকিলে কি হয় এইটো সেন্স নহয় তো এইটো 10 হিচাপে আহিব এগেইন ভ্যালুটো যেটো আছে হেইটো বহি যাব trigonometric function ইউজ হৈছে জাস্ট ইয়াত ঠিক আছে তো এইটো আহিব এনেকে তো ইয়াৰ পৰা কি আহিব 10 ইনভার্স তো এইটো মই কি কৰিব পাৰো 10 minus pi by 4 লিখিব পাৰো কিয় লিখিব পাৰো cos since 10 minus theta is equals to minus 10 theta আৰু এইটো হয় না নহয় মোক এদিন এটা কোৱেশ্চন কৰিছিল যে এইটো কেনেকৈ হয় তো মই এইটো দেখাই দিছো এবাৰ ইয়াত একেলগে 10 theta is equals to আমি কিমান জানো sin theta by cos theta therefore theta ঠাইত minus theta বহাই দিছো মই ইয়াত sin of minus theta cos of minus theta তো ইয়াৰ পৰা কি হে sin minus theta means minus sin theta আৰু cos minus theta means cos theta which is equals to কি হল minus sin theta by cos theta means tan theta তো এটো হ'ব tan minus theta is equals to minus tan theta proof to ঠিক আছে তো ইয়াৰ পৰা এইটো পালো এতিয়া আমি কি হ'ব tan inverse tan cancel যাব থাকিব কিমান minus pi by 4 আৰু এইটোৱে হল আমাৰ required answer to তো এইবাৰ আহিল question number 18 ঠিক আছে তো 18 টো কৰিছো ইয়াত কি দিছে ভ্যালুটোৱে উলিয়াব দিছে 10 কিমান দিছে sin inverse of 3 by 5 plus cot inverse of 2 by 3 sorry 3 by 2 3 by 2
3/2 এটো ভ্যালু উলিয়াব দিছে তো কি মই কি কৰো সিম্পলিফাই কৰিব লাগিব তো তাৰ আগত কি কৰিম মই ধৰি লও sin inverse এইটো আৰু cot inverse এইটো মানে মই ধৰি লও ঠিক আছে তো সলিউশন লৈছো let sin inverse of 3/5 is equals to x implies কিমান পাম আমি ইয়াৰে পৰা যদি sin টো ইফালে লৈ আহো কিমান আহিব sin of x is equals to 3/5 হয় cos টো মই উলিয়াই থৈ একেলগে cos x is equals to কিমান আহিব তেতিয়া হলে root over 1 minus sin square x just trigonometry sin square theta plus cos square theta is equals to 1 তাৰ পৰা মই কি কৰিছো cos theta টো উলিয়াইছো তেনেকুৱাকে ঠিক আছে ইয়াৰ পৰা কিমান আহিব 1 minus 9/25 root over 16/25 হ'ব is equals to কিমান আহিব 4/5 ঠিক আছে and আমি কি ধৰো cot inverse of 3/2 is equals to যদি মই 1 লও কিমান আহিব cot y is equals to 3/2 therefore tan y মানে কিমান 1/cot means 2/3 আহিব ঠিক আছে তো এইখিনি মই কি কৰিছো ধৰি লৈ কিনে উলিয়াই লৈছো নাও কি কৰো কোৱেশ্চনটো সলভ কৰো therefore tan of sin inverse 3/5 plus cot inverse 3/2 হ'ব তো ইয়াৰ পৰা কি কৰো is equals to 10 sin inverse of এইটো means কিমান লৈছিলো মই x আৰু এইটো means লৈছিলো y ঠিক আছে তো 10x plus y তো ইয়াৰ পৰা কি কৰো মই 10x plus y ভাঙি দিও 10x plus 10y divided by 1 minus 10x 10y simply কি কৰিছো মই ফৰ্মুলাটো ভাঙি দিছো হল তো ইয়াৰ পৰা আমাৰ কি আহিব 10x মানে কিমান ভ্যালুটো উলিওৱা নাই sin x by cos x sin x by cos x মানে কিমান আহিব ইয়াৰ পৰা এইটো সাইডত এনেকে চিন দি লিখি দিলে হল মই ইয়াত লিখিছো 10x মানে কিমান আহিব sin x by cos x sin x কিমান আছিল 3/5 cos x 4/5 তো দুয়োটা যাই কিনে কিমান থাকিব 3/4 হ'ব 3/4 আহিব 10x মানে আহিব 3/4 plus 10y কিমান আছিল 2/3 divided by 1 minus 3/4 dot 2/3 হ'ব তো ইয়াৰ পৰা কি কৰিম মই এটা LCM লম LCM ললে কি আহিব ইয়াত 4 into 3 ইয়াৰ পৰা কি হ'ব 4 into 3 3 ৰে এইটো মাল্টিপ্লাই 9 plus 4 ৰে এইটো মাল্টিপ্লাই 8 4 into 3 কেনসেল যাব কাৰণ তলতো আছে ইয়াৰ কি হ'ব 4 into 3 12 minus 3 into 2 6 হয় তো 9 plus 8 কিমান 17 and 12 minus 6 6 তো এইটোৱে হ'ল required answer 17/6 ঠিক আছে তো আপ টু কোয়েশ্চন নাম্বার 18 ক্লিয়ার তো এতিয়া আছে কোয়েশ্চন নাম্বার 19 20 and 21 এই তিনিটা আছে কি মাল্টিপল চয়েস কোয়েশ্চন তো এই তিনিটা জাস্ট কি হয় 16 আৰু 17 এর নিচিনা সেম টাইপে হয় তো এই তিনিটা কোয়েশ্চন তোমালোকে নিজে কৰিবা আৰু যদি নোৱাৰা কমেন্ট সেকশনত কমেন্ট কৰি জনাবা তো মই নেক্সট কৰি দিম আৰু এতিয়ালৈকে এইখিনি যদি কিবা কনফিউজন আছে তো মোক কমেন্ট সেকশনত কমেন্ট কৰি জনাব পাৰা যদি কিবা বুজি পোৱা নাই বা ইনভার্স ট্রিগোনোমেট্রি ফাংশনৰ লগত যদি ৰিলেটেড কিবা কোয়েশ্চন আছে হেইটো মোক কমেন্ট কৰি জনাব পাৰা আৰু যদি ভিডিওটো আজিৰ এই ভিডিওটো ইনফৰমেটিভ যেন লাগিছে বা ভাল লাগিছে তেতিয়া হলে ভিডিওটো প্লিজ লাইক কৰিবা শেয়ার কৰিবা আৰু যদি চেনেলটো এতিয়ালৈ সাবস্ক্ৰাইব কৰা নাই তো চেনেলটো সাবস্ক্ৰাইব কৰি দিবা আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিবা যাতে নেক্সট মই ভিডিওটো দিলে তোমালোকে লগে লগে নোটিফিকেশন পোৱা তো ঠিক আছে নেক্সট ক্লাছত নেক্সট ভিডিওত আমি কি কৰিম ইয়াৰে যিখিনি মিসেলেনিয়াস আছে মিসেলেনিয়াসৰ কোয়েশ্চন সলভ কৰিম প্লাস কিছুমান মই এক্সট্ৰা কোয়েশ্চন দি দিম যেকিটা এক্সামত আহিব পৰা চান্স থাকে আজিলৈ ইয়াতেই থ্যাংক ইউ